নমস্কাৰ, মই চেনেলত সকলোকে স্বাগতম জনাইছোঁ। ইউটিউবত আচলতে মোৰ এটা বিশাল পৰিয়াল হৈ গৈছে, সকলোৰে কমেণ্টছবোৰ চাই খুব ভাল লাগে, ইমান আপোনালোকে মৰম দিছে, বহুত বহুত ধন্যবাদ। আৰু এনেকৈ সদায় মৰম যাচি যাব। আৰু আপোনালোকে বহুতে লিখিছে বেলেগ বেলেগ ডিছ চাব বিচাৰিছে, বাটাৰ চিকেন, পোহা, তাৰপিছত আৰু কেবি আহিছে বাৰু। মই নিশ্চয় চেষ্টা কৰিম চবৰে ৰেচিপিবোৰ বনাবৰ কাৰণে। কিন্তু আজি আমি বনাইছোঁ এইটো ডক্টৰ সুকন্যা বৰপূজাৰী, আচলতে মোৰ মাহী ছোৱালী হয়, তেওঁ নিজেও খুব ভাল খানা বনায়। তাই যেতিয়া আমাৰ ঘৰলৈ আহিছিলে, মোৰ শাহুমায়ে বনাইছিলে পেপাৰ চিকেন, আৰু সেইটো চাগে হ'ল 5 বছৰমান হৈ গ'ল আগতে, কিন্তু তাই এতিয়াও পাহৰা নাই। গতিকে তাই লিখিছে যে পেপাৰ চিকেনৰ ৰেচিপিটো লাগে, গতিকে আজি সুকন্যাৰ আমি ডিমাণ্ডত মই বনাইছোঁ ঘৰত পেপাৰ চিকেন, আৰু বাকীবোৰখিনিও আহি থাকিব বাৰু নিশ্চয়। তো আজি আমি চাওঁ বোলো পেপাৰ চিকেন বনাবৰ কাৰণে। পেপাৰ চিকেনৰ কাৰণে মই লৈছোঁ চিকেন স্মল স্মল পিচেছ, পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, জালুক লাগিব যিহেতুকে পেপাৰ চিকেন, নৰসিংহ পাত, আৰু ইয়াত লৈছোঁ জিৰা, চফ, জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু 2টা জলকীয়া। এতিয়া আমি আগবাঢ়ো পেপাৰ চিকেনৰ প্ৰচেছলৈ। তাৰ কাৰণে গেছটো জ্বলাই ল'লোঁ, পেনখন পাতি লৈছোঁ, বাকীখিনি মই আপোনালোকক দেখুৱাই আছোঁ। পেনখন গৰম হোৱাৰ পিছত আমি দিম চফখিনি, জিৰা আৰু জালুক। এইখিনি এতিয়া আমি গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব লাগিব। এইখিনি গোল্ডেন ব্ৰাউনকে ভাজিলো, এতিয়া এইখিনি আমি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এতিয়া আমি পেনখনত দিম ৰিফাইণ্ড অইল, তেলখিনি গৰম হোৱাৰ পিছত এড কৰিম চফ, কাটি থোৱা পিঁয়াজখিনি, জিঞ্জাৰ গাৰ্লিক পেষ্ট, অকণমান গৰম মচলা। এতিয়া আমি এড কৰিম চিকেনখিনি। সেইখিনি মই লো ফ্লেমত ফ্ৰাই কৰিছোঁ। নৰসিংহ পাত, নিমখটো নিজৰ টেষ্ট অনুসাৰে প্ৰথমতে কমকৈ দিছোঁ, সেইকাৰণে আৰু অকণমান এড কৰি দিছোঁ। ইউটিউব চেনেলটো যিখিনিয়ে চাই আছে তেওঁলোক আচলতে মোৰ এতিয়া পৰিয়ালৰ নিচিনাই হৈ পৰিছে, কাৰণ ইমান ধুনীয়া ধুনীয়া কমেণ্টছ দিয়ে, আপোনালোকে মোক খবৰ কৰে, পঢ়ি সঁচাকৈয়ে খুব ভাল লাগে। মানে এনেকুৱা লাগে যেন সঁচাকৈ আপোনালোকৰ লগত মই কথা পাতি আছোঁ। আৰু কোনোবাই লিখিছিলে যে বা এইটো সময়ত গেছৰ ওচৰত বৰ বেছি কাম নকৰিবা, গৰমটো লাগিলে বেয়া, সেইকাৰণে মই কনচাৰ্ণটো মোক ওপৰত থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু জাষ্ট সেই কনচাৰ্ণটো দেখাবৰ কাৰণে যে মোৰ ঘৰটো আচলতে মোৰ মা আৰু শাহুমায়ে যথেষ্ট মোৰ কেয়াৰ লয়, আৰু সেইকাৰণে মোক বৰ বেছি গেছৰ ওচৰত যাব নিদিয়ে, এই দুইগৰাকীয়ে মোক চবতে সহায় কৰে। সেইকাৰণে মই অকণমান গেছৰ পৰা দূৰে দূৰে থাকোঁ বাৰু যিমানখিনি পাৰোঁ, চেষ্টা কৰোঁ। কিছুমান ফ্ৰাই হোৱাৰ পিছত এতিয়া মই তাতে পানী এড কৰিম, খুব বেছি পানী এড কৰিব নালাগে, অলপমান পানী এড কৰাৰ পিছত মই ল' ফ্লেমত 20 মিনিট সিজিবলৈ দিম।
ইউটিউবত চাই শিকিবি। এয়া মোৰ মা আহিছে আৰু মায়ে এতিয়া সুধি আছে যে পেপাৰ চিকেনটো কেনেকে বনাই, আৰু মই কৈছো যে এনেকে নিশিকাও, ইউটিউবত চাবি তেতিয়া শিকিবলৈ বনাবি, চাই ভয় কথা শিকাই এনেকে। মাংসটো সিজিছে, এতিয়া আমি যিখিনি মচলা আগতে বনাই পেলাই পিচি লৈছিলোঁ সেই মচলাখিনি এড কৰিম। নৰসিংহ পাতকেইটা দিছোঁ ওপৰতে, ধনিয়া থাকিলে আপোনালোকে ধনিয়া পাতত দিব পাৰে, আৰু কেঁচা জলকীয়া। মোৰ পেপাৰ চিকেন ৰেডি হৈ গ'ল, মোৰ মৰমৰ ৰুম্পী মানে সুকন্যা বৰপূজাৰী, নেক্সট টাইম তোমাৰ হাতৰ পৰা পেপাৰ চিকেন খাম বুলি আশা থাকিল, আৰু আপোনালোকৰ চাগে ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল। যদি এনেকুৱা ৰেচিপি চাই থাকিব মন গৈছে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল বাটনটো বজাবলৈ নাপাহৰিব। সদায় এনেকৈ মৰম দি থাকিব।